কিশোৰী নিৰ্যাতনৰ অভিযোগত অভিযুক্ত ঢেকীয়াজুলীৰ মাজৰমাৰীৰ শিক্ষক শ্ৰীমন্ত বৰুৱাক গ্ৰেপ্তাৰৰ দাবীত ঢেকীয়াজুলিৰ ৰাকশমাৰী আৰক্ষী চকী ঘেৰাও কৰিছে বিভিন্ন মহিলা দল সংগঠনে আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এগৰাকী কিশোৰীক নিৰ্যাতনৰ অভিযোগত অভিযুক্ত শিক্ষক শ্ৰীমন্ত বৰুৱাক শীঘ্ৰেই গ্ৰেপ্তাৰৰ দাবীত এনেধৰণে ঢেকীয়াজুলীৰ ৰাইকশমাৰী আৰক্ষী চকীৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে এইসকল মহিলা দল সংগঠনৰ লগতে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্যসকলে উল্লেখযোগ্য যে মাজৰমাৰীৰ এগৰাকী যুৱতী এই যুৱতীগৰাকীক আচলতে নিৰ্যাতনৰ অভিযোগত অভিযুক্ত শিক্ষক শ্ৰীমন্ত বৰুৱাক আৰু তেওঁক বৰ্তমানলৈকে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু এনেধৰণে আজি শোক প্ৰকাশ কৰি এইসকল মহিলা দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে মই পোনে পোনে কথা পাতিম যিহেতু আজি মহিলাসকল শোভিত হৈ পৰিছে কি ক'ব পাৰিব কওক কি ক'ব ক'বলগীয়া একোৱেই নাই ক'বলৈ আৰু নহ'লে বহুত আছে আপোনালোকে গম পাই আছে যিটো ঘটনা এটাৰ পিছত এটা আমাৰ ঘটনা ঘটি আছে যিটো ইমান পোন্ধৰ বছৰীয়া এজন কিশোৰীৰ লগত এনেকুৱা ৰক্ষকে ভক্ষক যাক আমি ভগৱানস্বৰূপ মানুহ শিক্ষক শিক্ষাগুৰু তেখেতে এনেকুৱা কাম কৰিব পাৰিছে যদি আৰু আমি বেলেগ কাক বিশ্বাস কৰিব নোৱাৰোঁ কওক শ্ৰীমন্ত বৰুৱা যিজন এতিয়া পলাতক হেনো কিন্তু এইটো পলাতক এনেকুৱা চব কেছতে হয় তাৰিখৰ পাৰত তাৰিখৰ পিছত তাৰিখ হৈ থাকে কিন্তু তেখেত আৰু ওলাই নাহিব তাৰপিছত কেইদিন তিনি চাৰি মাহৰ পিছত শুনিব তেখেতৰ বেল হৈ গ'ল তেখেত ক'ৰবাত ফুৰি আছে সেইটো কিয় হয় সেইটো হোৱাৰ কাৰণে আজি এটাৰ পিছত এটা ঘটনা ঘটি আছে আমি নাৰীৰ কিয় সুৰক্ষিত নহয় নাৰীখিনিক অন্ততঃ সুৰক্ষিত কৰক ইমানখিনি চৰকাৰে দিব পাৰিছে বেটী পঢ়াও বেটী বচাও হা কিমানখিনি সুৰক্ষা দিছে আমাক

গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই শিক্ষক হয় নিশ্চয়কৈ ক'ব লাগিব এতিয়া আমাক মানে জনাইছে আৰক্ষী প্ৰশাসনে আমাক আমাক আৰক্ষী প্ৰশাসনে জনাইছে যে সেইদিনাখন যেতিয়া ঢেকীয়াজুলী আৰক্ষী চকীত আমাৰ মহিলাসকল গৈছিল তেখেতসকলক মানে আশ্বাস দিছে আপোনালোকক আমি দুদিন টাইম দিয়ক দুইদিন টাইমত আপোনালোকক আমি দোষী কৰায়ত্ব কৰিম দুই দিনৰ পিছত আকৌ জানিব পৰা মতে আকৌ এদিন টাইম লৈছে এতিয়া তিনিদিন টাইম লৈছে আজি চাৰিদিন টাইম মানে লোৱা হৈ গ'ল এতিয়ালৈকে আৰক্ষীয়ে কোনো ধৰণৰ মানে উচিত ব্যৱস্থা ল'ব পৰা নাই আৰক্ষী কৈ আছে আমি মোবাইল ট্ৰেক কৰি আছোঁ ট্ৰেক কৰি আছোঁ এটা কথা আমিও জানো আমি মহিলাসকলেও ইমান মানে বুৰ্বক নহয় যে মানে নিশ্চয় শ্ৰীমন্ত বৰুৱাইতো মোবাইলৰ নিজস্ব ট্ৰেঞ্জেকশ্যন কৰিছে মাৰ বেংকৰ লেনদেন কৰিছে বা এ টি এম ব্যৱহাৰ কৰিছে পেটিএম কাৰ্ড ব্যৱহাৰ কৰিছে টকা পইচা বিনা টকা পইচা ব্যৱহাৰ নকৰাকৈ সি থকা নাই গতিকে কাৰোবাক দিব কাৰণে কিবা কৰিবৰ কাৰণে নিশ্চয় টকা পইচা ব্যৱহাৰ কৰিছে এই টকা পইচা যে ব্যৱহাৰ কেনেকৈ কৰিছে তে নিশ্চয় এ টি এমৰ কাৰ্ডৰ লগত ব্যৱহাৰ কৰিছে কিবা কৰিছে এইবিলাকৰ ওপৰত তদন্ত নকৰে কিয় নিশ্চয় তেখেতক গম পাব যে ক'ৰ পৰা কেনেকৈ ট্ৰেঞ্জেকশ্যন কৰিছে ক'ৰ কোনটো এ টি এমৰ পৰা পইচা উদ্ৰল কৰিছে কি কৰিছে মানে চব মানে পুলিচ প্ৰশাসনে জানে কিন্তু মানে ইয়াক মানে মানে হেৰি কৰি ৰাখে বস্তুটো লুপ্ত কৰি ৰাখিব বিচাৰিছে যেন মানে আমাৰ ভাৱ হয় কাৰণ আজি আঠদিন হৈ গ'ল ছোৱালীজনী নিয়াই আমি ন্যায়ৰ দাবীত আমি ৰাস্তা পঠিয়াই আজি আজি আমাৰ নিজৰ সন্মানটো নিজে আজি সুৰক্ষিত হ'বৰ কাৰণে আমি আপোনালোকৰ ওচৰত ইয়াত পুলিচ প্ৰশাসনৰ ওচৰত আমি হালা কৰিব লাগিছে নিজৰ অধিকাৰ নিজৰ অধিকাৰ প্ৰাপ্য অধিকাৰ আমি পাবৰ কাৰণে আজি আমি নিজে হালা কৰিব লগা হৈছে নিশ্চয়কৈ মাজৰুমাৰী এগৰাকী কিশোৰী দশম শ্ৰেণীত অধ্যয়নৰত কিশোৰী আৰু এইগৰাকী কিশোৰীক নিৰ্যাতনৰ অভিযোগ শিক্ষকৰ বিৰুদ্ধে কি ক'ব হয় শেহতীয়াকৈ যোৱা আপোনাৰ ছয় ছেপ্টেম্বৰ তাৰিখে এটা অভিযোগ উঠিছিল যে শিক্ষক শ্ৰীমন্ত বৰুৱাই এগৰাকী অসহায় নাবালিকা মাজৰৌমৰীয়া অঞ্চলৰ তেওঁৰ লগত দীৰ্ঘদিনীয়া শাৰীৰিক নিৰ্যাতন লগতে ধৰ্ষণৰ অভিযোগ উঠিছিলে গতিকে ছোৱালীজনীৰ কথা অনুসৰি তেওঁ যে তেওঁক ধৰ্ষণ কৰিছে এইটো প্ৰমাণ হৈ গৈছে আৰু মেডিকেলেও সেইটো প্ৰুফ কৰি দিছে কিন্তু আজি সাতদিন হ'ল আৰক্ষীক এজেহাৰ দিয়া কিন্তু এই ক্ষেত্ৰত আৰক্ষীয়ে কঠোৰতম যিটো ব্যৱস্থা ল'ব লাগিছিলে আজিলৈকে লোৱা নাই সেইকাৰণে ৰাইজ ক্ষোভিত হৈছে আমাৰ আই মাতৃসকল ওলাইছে বিভিন্ন দল সংগঠনৰ বিষয়ববীয়াসকল আছে আমাৰ এটাই অনুৰোধ যে অতি সোনকালে এই চৌব্বিছ ঘণ্টাৰ ভিতৰত হওক বা এই দুই তিনি ধৰণৰ ভিতৰতে এই পলাতক শিক্ষক ধৰ্ষণকাৰী শিক্ষক শ্ৰীমন্ত বৰুৱাক গ্ৰেপ্তাৰ কৰিব লাগে আৰু তেওঁক আইনৰ দ্বাৰস্থ কৰিব লাগে কঠোৰতম কঠোৰ শাস্তি প্ৰদান কৰিব লাগে আমি দল সংগঠন আই মাতৃসকলৰ এইটোৱে এটা আহ্বান যাতে আৰক্ষীয়ে এই ক্ষেত্ৰত ইয়াতকৈও কঠোৰ হৈ তেওঁক যাতে ধৰি কৰায়ত্ব কৰিব পাৰে সোনকালে আৰু তেওঁক কঠোৰ শাস্তি প্ৰদান কৰিব লাগে এই দাবী জনাইছোঁ নিশ্চয়কৈ বৰ্তমানলৈকে শিক্ষক শ্ৰীমন্ত বৰুৱা পলাতক হৈ আছে এসপ্তাহ হ'ল এই সন্দৰ্ভত এজাহাৰ দাখিল কৰা হৈছে যিহেতু কিশোৰী নিৰ্যাতনৰ অভিযোগ উঠিছে শিক্ষক শ্ৰীমন্ত বৰুৱাৰ বিৰুদ্ধে আৰু বৰ্তমানলৈকে আৰক্ষীয়ে শিক্ষকগৰাকীক গ্ৰেপ্তাৰ নকৰাত এনেধৰণে ৰাইজ ক্ষোভিত হৈছে মহিলা সংগঠন ছাত্ৰ সংগঠন সকলোৱে কোভিত হৈ ৰাক্ষস মাৰি আৰক্ষী চকীৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু শীঘ্ৰেই এইগৰাকী শিক্ষকক গ্ৰেপ্তাৰ কৰি ভুক্তভোগী কিশোৰীগৰাকীক ন্যায় দিয়াৰ বাবে দাবী জনাইছে